প্ৰথমে মানুহজন বিল দিব আহিছিলে 154 টকা, বিল 2000 টকীয়া নোট দিছে। মই ভাবিলোঁ যে খুচুৰা নাই ৰাতিপুৱাই পুৱাই, মই খুজিলোঁ চাচা আৰু বেলেগ টকা আছে নেকি। তেখেতে 500 টকা এটা উলিয়াই দিছে, এইটো 2 নম্বৰী, আগৰটো 2 নম্বৰী। মইতো দেখি গম পালোঁ, মইতো পিছত মানে এটা চাল কৰিলোঁ, চাচা আৰু টকা আছে নেকি, সি কৈছে আছে। মানে দিয়াতে অলপ হেং জেং কৰিছিল, পাছত মই ক'লোঁ যে এই আছেতো খুচুৰা আপোনাৰ, দিয়ক খুচুৰাকেইটা দিয়ক। পাছত আৰু 2 টকীয়া নোট দিছে, সেই 2 টকা ডুপ্লিকেট। মানুহজনৰ লাইন বিল হ'ল 249, কিন্তু মানুহজনৰ হাতত 2000 টকা, 500 টকা আৰু 100 টকা নোট আছিল। কিন্তু মানুহজনে 250 নোট থকাৰ পিছত 2000 টকা নোট দিয়াটো আমাৰ সন্দেহ হ'ল। কিন্তু মানুহজনৰ বিল হ'ল 250 টকা, কিন্তু 500 টকা, 100 টকা নিদি 2000 টকা এনেকৈ হ'ল। তাৰপিছত আমি গোটেইকেইটা পইচা লৈ চালোঁ যে গোটেইকেইটা পইচাই জেৰক্স কৰি আনিছে। সৰ্বমুঠ কিমান টকা আছিল? সৰ্বমুঠ 700 টকা আছিল। মানুহজন ক'ৰ পৰা আহিছে? মানুহজন চিমলাবাৰীৰ পৰা আহিছে। চিমলাবাৰী কিবা কৈছে নেকি টকাটো ক'ৰ পৰা আনিছে? মানুহজনে ক'লে কালি বজাৰত মাটিমাহ বেচিছে, মাটিমাহ বেচি প্ৰথমে ক'লে যে মই 2500 টকাৰ মাটিমাহ বেচিছোঁ, পিছত ক'লে মই 3100 টকা বেচিলোঁ। এতিয়া মানুহজনক আমাক 2700 টকা টোটেল মানুহজনৰ পৰা উদ্ধাৰ কৰা হৈছে। আপোনালোকৰ কি সন্দেহ হয়? সন্দেহ কি হয়? আমাৰ সন্দেহ হয় যে কলকাচীত যে কেইদিনমান আগত যে সেই 200 চক্ৰ যে পইচা বনাইছিল যে সেইটো আজিলৈকে আমাৰ আৰক্ষীয়ে বা একেবাৰে নিৰুমাই কৰিব পৰা নাই। এতিয়াও সেই 200 চক্ৰটো এতিয়াও এই আমাৰ 2 নম্বৰী জাল নোটসমূহ এতিয়াও বনাই আছে, আমাৰ কলকাচীৰ আশে পাশে ক'ৰবাত বনাই আছে এতিয়াও।